नमस्कार आगबाढ़ खबर मजदूर आपन चाय आसाम एक्सप्रेस 24 सुदीर्घ डेर बस विरतर पीछे आरम्भ भ्राम्यमान नाट्य जात्रा आज बहुक भ्राम्यमान थियेटारे आरम्भ कर आखरार प्रस्तुति মহামারীর বাবে বিগত দেড় বছরে স্থবির হয়ে আছিল অসমৰ অন্যতম নাট্যানুষ্ঠান ভ্ৰাম্যমান থিয়েটাৰ কালি প্ৰকাশ পোৱা নতুন এছঅপিত ভ্ৰাম্যমান নাট্য দলসমূহে কোভিড বিধি মানি আখৰা কৰাৰ অনুমতি লাভ কৰিছিল যাৰ বাবে আজিৰে পৰা ন উদ্যমেৰে আৰম্ভ কৰিছে আখৰা সম্পূৰ্ণ মাংগলিক ৰীতি নীতি অনুসৰি আজিৰে পৰা আবাহন ভাগ্যদেৱী আদি কেইবাখনো ভ্ৰাম্যমান নাট্য দলে 2021-22 বৰ্ষৰ বাবে আজিৰে পৰা আৰম্ভ কৰিছে প্ৰস্তুতি সকলোৰে এটাই আশা কোভিড না হ'ব আৰম্ভ হ'ব ভাল দিন অভিনেত্ৰী বৰহাৰাণী বিষয়া অভিনেতা সম্পক শৰ্মায়ো আশা কৰিছে তাৰি এইটো বৰ ভাল খবৰ কিয়নো এখন থিয়েটাৰত এটা ভ্ৰাম্যমানৰ দলত প্ৰায় 150তকৈ অধিক শিল্পী আৰু কলাকুশলী জড়িত হৈ থাকে গতিকে এই সময়ছোৱাত তেওঁলোকৰ যিটো অৱস্থা নহয় কোনেও দেখা নাই আচলতে তেনেকৈ হয়তো মিডিয়ায়ো দেখুওৱা নাই যে কি অৱস্থাত কোনোবাই পাচলি বিক্ৰী কৰিছে কোনোবাই খেলা পৰ্যন্ত চলাইছে টেকনিচিয়ানখিনিয়ে গতিকে এইটো খুবেই বেছি সুখবৰ এটা মই চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছো বুকুত এটা নতুন সাহস পাইছো নতুন উদ্যম লৈ আজি আহিছো এখন থিয়েটাৰ আজি শুভ নাট্য আৰম্ভ ভবাই নাছিলো এনেকুৱা দিন এটা যে ইমান সোনকালে আহিব কাৰণ আজিৰ পৰা প্ৰায় এসপ্তাহমান আগলৈকে এই ভাৱটো অহা নাছিল মই যিখন থিয়েটাৰ এগ্ৰিমেণ্ট কৰিছিলোঁ ৰাষ্ট্ৰীয়ত তেওঁলোকে এইবাৰ নকৰোঁ বুলি ইতিমধ্যে কিছুদিনৰ আগতেই তেওঁলোকে মেণ্টেলি প্ৰিপেয়াৰ হ'ল যে দিন বাগৰি গ'ল গতিকে এইবাৰ আমি নকৰোঁ ভাগ্যদেৱীয়ে কৰাৰ এটা মনোবল লৈ তেওঁলোকে আগবাঢ়ি আহিল আৰু মোকো বিচাৰিলে যে আহক আপুনি যিহেতু এইবাৰ নকৰে মই ভাবিলোঁ হয় এনেই ঘৰত থকাতকৈ আৰু যিহেতু নাটক বলীয়া মানুহ নাটকৰ মাজতেই জীৱনটো পাৰ হ'ল আৰু ময়ো একেমুখে আহিম বুলি কথা দিলোঁ আৰু আহিলোঁ আজি খুবেই ভাল লাগিছে ডেৰ বছৰ দিন ঘৰত বৰ কষ্টত আছিলোঁ আমিতো নাটক আৰু ৰাইজৰ মাজতেই জীৱন পাৰ হৈছে আমাৰ মই প্ৰায় 31 বছৰ একেৰাহে কাম কৰোঁ হঠাৎ স্তব্ধ হৈ যোৱা কামটো মোৰ এনেকুৱা হৈছিল যেন পানীৰ পৰা মাছ এটা পাৰলৈ উঠাই আনিলে যিটো অৱস্থা হয় মোৰ ঠিক তেনে অৱস্থা হৈছে আজি নাট্যাৰম্ভৰ মাংগলিক অনুষ্ঠান দেখি পুনৰ পানী দেখা পাইছোঁ গতিকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে বেয়া দিন আৰু নাহক কোভিড মহামাৰীৰ যি এটা তৃতীয় ঢৌৰ কথা শুনি আছোঁ সি যাতে কেতিয়াও নাহে তাৰে আশা কৰিছোঁ ভাল দিন উভতি আহক সকলোৱে ভাল হওক